নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। উত্তৰাখণ্ডৰ বিধানসভাত আজি উত্থাপিত হ'ল UCC বিধেয়ক 2024, আৰু এই বিধেয়কখন আইনলৈ ৰূপান্তৰ হোৱাৰ পিছত উত্তৰাখণ্ড দেশৰ প্ৰথমখন ৰাজ্য হ'ব য'ত UCC প্ৰযোজ্য হ'ব, অৰ্থাৎ ইউনিফৰ্ম চিভিল কোড, নতুবা উমৈহতীয়া নাগৰিক সংহিতা প্ৰযোজ্য হ'ব। আৰু উত্তৰাখণ্ডত সেই নাগৰিক সংহিতা প্ৰযোজ্য হোৱা মাত্ৰকে সেই ৰাজ্যখনৰ সামাজিক জীৱনত আমূল পৰিৱৰ্তন আহিব। মূলতঃ বহুকেইটা বিন্দু পৰিলক্ষিত হৈছে। ইয়াৰে এটা অন্যতম গুৰুত্বপূৰ্ণ বিন্দু হৈছে এই আইনখন প্ৰযোজ্য হোৱাৰ লগে লগে যিসকল লিভ ইন সম্বন্ধত থাকে তেওঁলোকে পঞ্জীয়ন কৰিব লাগিব, তেওঁলোকে কৰ্তৃপক্ষক অৱগত কৰিব লাগিব, পঞ্জীয়কৰ ওচৰলৈ গৈ পঞ্জীয়ন কৰিব লাগিব সেই সম্বন্ধৰ। যিধৰণে বিবাহ পঞ্জীয়ন হয় সেইধৰণে লিভ ইন সম্বন্ধ পঞ্জীয়ন হ'ব, আৰু যদিহে পঞ্জীয়ন নকৰে ছমাহৰ জেল, ইয়াৰ শাস্তি হৈছে ছমাহৰ জেল। আৰু বহুকেইটা গুৰুত্বপূৰ্ণ কথা আছে এই বিধেয়কখনক, আৰু এই বিধেয়কখনৰ যোগেদি যিসমূহ নিয়ম আহিব সেই নিয়মসমূহ সকলো ধৰ্মৰ লোকৰ কাৰণে প্ৰযোজ্য হ'ব। এই বিধেয়কখনৰ যোগেদি পৰিৱৰ্তন আনিব বিচৰা হৈছে বিবাহ, বিবাহ বিচ্ছেদ, উত্তৰাধিকাৰী সূত্ৰে পোৱা সম্পত্তি, সন্তানে পোৱা সম্পত্তি, সন্তানৰ ভৰণ পোষণ, সন্তান তুলি লোৱা, পিতৃ মাতৃৰ ভৰণ পোষণ, সম্পত্তিৰ ভাগ ভাগ ইত্যাদি ইত্যাদি বিষয়সমূহৰ নিয়মবোৰ। মূলতঃ মুছলমানসকল শৰীয়তত যি নিয়ম উল্লেখ আছে বা তেওঁলোকৰ ধৰ্মীয় গ্ৰন্থত যি নিয়ম উল্লেখ আছে সেই নিয়মৰ যোগেদি পৰিচালিত হৈছিল। অল ইণ্ডিয়া মুছলিম পাৰ্চনেল ল বোৰ্ডে সেই নিয়মসমূহ ৰূপায়ণৰ দিশটো চোৱা চিতা কৰিছিল। বাকী ধৰ্মৰ লোকসকলৰ কাৰণে সংসদৰ মজিয়াত আইন প্ৰণয়ন হৈছিল, আৰু সেই আইনত যি উল্লেখ আছে সেই উল্লেখ সেই আইনসমূহৰ যোগেদি অন্য ধৰ্মৰ লোকসকল এই পাৰিবাৰিক বিষয়সমূহত বা সামাজিক বিষয়সমূহত তেওঁলোক পৰিচালিত হৈছিল। মূলতঃ হিন্দুৰ যদি কথা ক'বলৈ যোৱা যায়, হিন্দু মেৰিজ এক্ট 1954 যোগেদি হিন্দুসকলে বিবাহ পঞ্জীয়ন কৰিছিল বা তেওঁলোকৰ বিবাহ বিচ্ছেদ হৈছিল, কিন্তু মুছলমানৰ বেলিকা তেনেধৰণৰ কেন্দ্ৰীয় আইন বা সংসদৰ মজিয়াত বা বিধানসভাৰ মজিয়াত গৃহীত আইন নাছিল বা তেওঁলোক সেই আইনৰ যোগেদি পৰিচালিত নহৈছিল বিশেষকৈ এই নিয়মবোৰত। কিন্তু উত্তৰাখণ্ডত UCC প্ৰযোজ্য হোৱাৰ লগে লগে যিবোৰ আইন হিন্দুৰ কাৰণে প্ৰযোজ্য হ'ব সেইবোৰ আইন মুছলমানৰ কাৰণে প্ৰযোজ্য হ'ব। বহুকেইটা গুৰুত্বপূৰ্ণ দিশ আছে UCCখনত। ইয়াৰে কেইটামান গুৰুত্বপূৰ্ণ দিশ হৈছে মহিলাৰ বিবাহৰ বয়স বৃদ্ধি কৰা হ'ব, আৰু এনেভাৱে বৃদ্ধি কৰা হ'ব যাতে মহিলাসকলে বিবাহৰ পূৰ্বেই তেওঁলোকে অন্ততঃ স্নাতক পৰ্যন্ত পঢ়ি শেষ কৰিব পাৰে। বিবাহৰ পঞ্জীয়ন বাধ্যতামূলক কৰা হ'ব। পতি পত্নীৰ বিবাহৰ যি বিবাহ বিচ্ছেদৰ যি কাৰণ সেই কাৰণ সমান হ'ব। পত্নীৰ কাৰণে যি কাৰণ থাকিব পতিৰ কাৰণে অনুৰূপ কাৰণ থাকিব, পতি পত্নীৰ কাৰণে পৃথক পৃথক কাৰণ নাথাকে। বহু বিবাহ নিষিদ্ধ কৰা হ'ব। হিন্দু মেৰিজ এক্ট মতে বহু বিবাহ নিষিদ্ধ, বেআইনী। বহু বিবাহ কৰিলে জেলৰ ভাত খাব লাগিব, জেলত থাকিব লাগিব। কিন্তু মুছলমানসকলৰ কাৰণে এটা পৰ্যায়লৈকে বহু বিবাহত অনুমতি প্ৰদান কৰা হৈছিলে, কিন্তু UCC প্ৰৱৰ্তনৰ লগে লগে মুছলমানসকলৰ কাৰণেও বহু বিবাহ নিষিদ্ধ হ'ব। পূৰ্বতে ধৰ্মীয় নিয়ম অনুসৰি মুছলমানসকলে সন্তান তুলি ল'ব নোৱাৰিছিলে এটা পৰ্যায়লৈ, কিন্তু UCC প্ৰযোজ্য হোৱাৰ লগে লগে তেওঁলোকে সন্তান তুলি ল'ব পাৰিব। এনেধৰণৰ নিয়মবোৰ প্ৰযোজ্য কৰা হ'ব। মূলতঃ ভাৰতীয় সংবিধানৰ অনুচ্ছেদ 44 ইতিমধ্যে সংবিধান যেতিয়া প্ৰণয়ন হৈছিল তেতিয়া উল্লেখ কৰা হৈছিলে, আৰ্টিকল 44 ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি উল্লেখ কৰা হৈছিলে, যেতিয়া সময় আহিব, উচিত সময় আহিব, ভাৰতবৰ্ষত UCC প্ৰযোজ্য কৰা হ'ব। অৰ্থাৎ সামাজিক এই আচৰণসমূহত যিবোৰ নিয়ম নীতি প্ৰয়োজন হয় বা নিয়ম নীতিৰ মাজেৰে পৰিচালিত হয় সেই নিয়ম নীতি প্ৰতিজন নাগৰিকৰ কাৰণে অনুৰূপ হ'ব, পৃথক পৃথক নহয়, অনুৰূপ হ'ব। এনেধৰণৰ এক পোষকতা অনুচ্ছেদ 44 কৰিছিল, আৰু অনুচ্ছেদ 44 দিয়া ক্ষমতাৰেই আজি UCC প্ৰৱৰ্তন কৰিবলৈ আগবাঢ়িছে উত্তৰাখণ্ড, দেশৰ প্ৰথমখন ৰাজ্য হিচাপে চিহ্নিত হ'ব। এতিয়া প্ৰশ্ন বহুকেইটা উত্থাপন হয়, জনজাতীয় সমাজখন UCC-ৰ অধীনলৈ আহিবনে, প্ৰথম প্ৰশ্ন। দ্বিতীয় প্ৰশ্ন, ৰাজ্য চৰকাৰ এখনে UCC প্ৰৱৰ্তন কৰিব পাৰে নাই। এই নিয়মসমূহ পাৰিবাৰিক বা নাগৰিক সংহিতাৰ এই নিয়মসমূহ হৈছে সংবিধানৰ পঞ্চম অন্তৰ্ভুক্তিৰ তৃতীয় তালিকাৰ সপ্তম অনুসূচীৰ এক বিষয়, অৰ্থাৎ কংকাৰেণ্ট লিষ্টৰ এক বিষয়। আৰু কংকাৰেণ্ট লিষ্টৰ বিষয়সমূহৰ সন্দৰ্ভত ৰাজ্য চৰকাৰসমূহে তথা কেন্দ্ৰীয় চৰকাৰেও আইন প্ৰণয়ন কৰিব পাৰে। প্ৰয়োজনীয়তা উদ্ভৱ হ'লে ৰাজ্য চৰকাৰেও এই সন্দৰ্ভত আইন প্ৰণয়ন কৰিব পাৰে, আৰু কেন্দ্ৰীয় চৰকাৰেও কেন্দ্ৰীয়ভাৱে আইন প্ৰণয়ন কৰিব পাৰে। আৰু যিহেতু কেন্দ্ৰীয় চৰকাৰে এই মুহূৰ্তলৈকে আইন প্ৰণয়ন কৰা নাই, কেতিয়া কৰিব তাৰ কোনো নিশ্চয়তা নাই, উত্তৰাখণ্ড চৰকাৰে নিজাববীয়াকৈ এই আইন প্ৰণয়ন কৰিছে। আজিৰ দিনটোত পৰিলক্ষিত হ'ল পুষ্কৰ সিং ধামী, উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী। তেওঁ এখন সংবিধান হাতত এখন সংবিধান লৈ
1950 চনৰ যিখন সংবিধান অৰিজিনেল সংবিধানখন লৈ তেওঁ সংসদৰ মজিয়াত বিধানসভাৰ মজিয়াত প্ৰৱেশ কৰিলে আৰু উত্থাপন কৰিলে 182 পৃষ্ঠাৰ এই বিধেয়কখন আৰু এই বিধেয়কখন প্ৰণয়ন কৰিবলৈ 4 দিনৰ বিশেষ বিধানসভা আয়োজন কৰা হৈছিলে উত্তৰাখণ্ডত আৰু স্বাভাৱিকতে বিজেপিয়ে এই বিধেয়কখন গৃহীত কৰিব ইয়াৰ পূৰ্বে কিন্তু গুৱাত ইউনিফৰ্ম চিভিল কোড আছিলে আৰু গুৱাই কিন্তু সেই ইউনিফৰ্ম চিভিল কোড পৰ্তুগীজসকলৰ পাইছে 1960ৰ দশকলৈকে গুৱা শাসন কৰিছিল পৰ্তুগীজসকলে তেতিয়া পৰ্তুগীজসকলে গুৱাত সমান নাগৰিক সংহিতা প্ৰণয়ন কৰিছিলে আৰু পৰ্তুগীজসকলে গুৱা ত্যাগ কৰাৰ পিছত গুৱা যেতিয়া ভাৰতৰ অংশ হ'ল তেতিয়া গুৱা ৰাজ্যত সেই পৰ্তুগীজসকলৰ যি সংহিতা সেই সংহিতা থাকি গ'ল ইয়াৰ বাদে কিন্তু ভাৰতবৰ্ষৰ কোনো প্ৰান্তত UCC প্ৰযোজ্য নহয় হিন্দুৰ কাৰণে বা অন্য ধৰ্মৰ লোকসকলৰ কাৰণে কেন্দ্ৰীয় আইন আছে মুছলমানৰ কাৰণে সেই মুছলিম ল বৰ্ড পাৰ্চনেল ল বৰ্ড আছে শৰীয়তৰ আইন অনুসৰি তেওঁলোক পৰিচালিত হয় এই আইনখন প্ৰণয়ন কৰিবলৈ এখন কমিটি গঠন কৰি দিয়া হৈছিল দেশৰ প্ৰাক্তন ন্যায়াধীশ ৰঞ্জনা প্ৰকাশ দেশাইৰ নেতৃত্বত এখন কমিটি গঠন কৰা হৈছিল পাঁচজনীয়া কমিটি এখন এই কমিটিখনে যোৱা 13 মাহত 38 বৈঠক অনুষ্ঠিত কৰি বিভিন্ন অংশীদাৰৰ সৈতে আলোচনাত মিলিত হৈ তেওঁলোকে 800 পৃষ্ঠাৰ প্ৰতিবেদন উত্তৰাখণ্ডৰ চৰকাৰক দাখিল কৰিলে আৰু এই প্ৰতিবেদনত UCC উত্তৰাখণ্ডত কেনেকৈ প্ৰৱৰ্তন কৰিব পৰা যায় সকলো উল্লেখ আছিলে আৰু এই প্ৰতিবেদনখনৰ ভিত্তিতে 187 পেজৰ সেই বিধেয়কখন প্ৰস্তুত কৰা হ'ল আৰু সেই বিধেয়কখন শীঘ্ৰে আইনলৈ ৰূপান্তৰ হোৱাৰ দিশে আগবাঢ়িছে ইয়াতে আৰু এটা গুৰুত্বপূৰ্ণ কথা যিটো কথা অসম বা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব যিসমূহ জনজাতীয় লোক সেই জনজাতীয় লোকসকলক কিন্তু এই বিধেয়কখনৰ আওঁতালৈ আইনখনৰ আওঁতালৈ অনা হোৱা নাই কাৰণ জনজাতীয় লোকসকলক কিছু সাংবিধানিক সুৰক্ষা প্ৰদান কৰা হৈছে তেওঁলোকক বিভিন্ন ধৰণে সাংবিধানিক সুৰক্ষা প্ৰদান কৰা হৈছে এই সুৰক্ষাৰ যোগেদি তেওঁলোকে তেওঁলোকৰ সামাজিক আচৰণ সামাজিক আচাৰ সামাজিক পৰম্পৰা সামাজিক তেওঁলোকৰ অন্য পৰিকাঠামুক সুৰক্ষিত কৰি ৰাখিব পাৰে সেই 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 পৰিকাঠামুক যাতে কোনেও স্পৰ্শ নকৰে সেই ধৰণৰ ব্যৱস্থা সংবিধানত আছে সংবিধানে জনজাতীয় লোকসকলৰ পৰম্পৰাসমূহক এইধৰণে সুৰক্ষিত কৰি ৰাখিছে গতিকে সাংবিধানিক এই সুৰক্ষাৰ থকাৰ কাৰণে এই UCCখন জনজাতীয় লোকসকলৰ মাজত প্ৰযোজ্য নহ'ব যদিহে কোনোবা জনজাতীয় সম্প্ৰদায়ৰ মাজত বহুবিবাহ আছেও তেওঁলোকৰ বহুবিবাহ পৰম্পৰাগতভাৱে যদি বৈধ এই আইনখনে অবৈধ বুলি ক'ব নোৱাৰিব আওঁতাৰ বাহিৰত ৰখা হৈছে অন্যতম এক অন্তৰ্ভুক্তি বুলি এই মুহূৰ্তত ক'ব লাগিব গতিকে আইনখন কিদৰে আৰু এটা গুৰুত্বপূৰ্ণ কথা আইনখনৰ যিসকল লোক লিভ ইন সম্বন্ধত আছে সেইসকল লোকে পঞ্জীয়ন কৰিব লাগিব UCC উত্তৰাখণ্ডৰ আইনখনৰ কথা কৈ আছোঁ তেওঁলোকে পঞ্জীয়ন কৰিব লাগিব আইনখনত স্পষ্টভাৱে উল্লেখ আছে পঞ্জীয়কৰ সন্মুখত গৈ পঞ্জীয়ন কৰিব লাগিব আৰু যদিহে পঞ্জীয়ন নকৰে 6 মাহ পৰ্যন্ত জেল হ'ব উত্তৰাখণ্ডৰ স্থানীয় লোকো যদি লিভ ইন ৰিলেশ্যনত থাকে বা উত্তৰাখণ্ডৰ বাহিৰৰ পৰা ৰাজ্যখনলৈ গৈ যদি তেনেধৰণৰ সম্বন্ধত থাকে তেওঁলোকে পঞ্জীয়ন কৰিব লাগিব তেওঁলোকৰ যিসমূহ সন্তানসমূহ বৈধ হ'ব পিতৃ মাতৃৰ বিবাহিত দম্পতীৰ সন্তানসকলে যিসমূহ আইনী সুৰক্ষা অৰ্থনৈতিক সুৰক্ষা লাভ কৰে তেওঁলোকেও লাভ কৰিব সেই ধৰণৰ নিয়ম UCCত ৰখা হৈছে গতিকে প্ৰথমবাৰৰ কাৰণে উত্তৰাখণ্ডত এই আইনখন প্ৰৱৰ্তন হ'বলৈ গৈ আছে অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে অসমত যেতিয়া উত্তৰাখণ্ডৰ আইনখন তেওঁলোকে চাই ল'ব একেটাই মডেল অসমত প্ৰযোজ্য কৰাৰ তেওঁ পোষকতা কৰিছে আৰু যদিহে উত্তৰাখণ্ডৰ মডেল অসমতো প্ৰযোজ্য হয় কিছু পৰিৱৰ্তন আহিব পাৰে অসমৰ জনগাঁথনি যিহেতু উত্তৰাখণ্ডৰ জনগাঁথনিতকৈ পৃথক কিন্তু বহুখিনি ক্লজ বহুখিনি নিয়ম উত্তৰাখণ্ডৰ আইনখনৰ কিন্তু অসমত পৰিৱৰ্তন নহ'ব গতিকে আজি উত্তৰাখণ্ড কাইলৈ অসম এইধৰণে সমগ্ৰ দেশত UCC প্ৰৱৰ্তন কৰাৰ বিশেষকৈ বিজেপি শাসিত দেশখনসমূহত UCC প্ৰৱৰ্তন কৰাৰ এক পদক্ষেপ বিজেপিয়ে শাসক দলটোৱে লোৱা পৰিলক্ষিত হৈছে আৰু কেতিয়া আহিব এখন কেন্দ্ৰীয় আইন অৰ্জুন ৰাম মেঘালয় কেন্দ্ৰীয় আইনমন্ত্ৰী মেঘাৱাল কেন্দ্ৰীয় আইনমন্ত্ৰী তেওঁ জনোৱা মতে 22nd ল কমিশ্যন 22 সংখ্যক আইন আয়োগক ইতিমধ্যে দায়িত্ব দিয়া হৈছে তেওঁলোকে প্ৰতিবেদন দাখিল কৰিব প্ৰতিবেদন দাখিল কৰা মাত্ৰকে ভাৰতবৰ্ষৰ সংসদত এই সন্দৰ্ভত আইন প্ৰণয়ন হ'ব যিখন আইন সমগ্ৰ ভাৰতবৰ্ষৰ কাৰণে প্ৰযোজ্য হ'ব জনজাতীয় সম্প্ৰদায়সকলক বাদ দি গতিকে যেতিয়াই প্ৰযোজ্য হ'ব সমগ্ৰ ভাৰতবৰ্ষত UCC উত্তৰাখণ্ডতো প্ৰযোজ্য হ'লে তেতিয়া কিন্তু পাৰ্চনেল ল ধৰ্মভিত্তিক পাৰ্চনেল লসমূহ নাথাকিব সকলোৰে কাৰণে এখনেই আইন হ'ব আৰু দেখা পোৱা গৈছে বিভিন্ন ইছলামীয় দেশতো তেনেধৰণৰ সকলোৰে কাৰণে এখন আইন পৰিলক্ষিত হৈছে বহু বিভিন্ন ইছলামীয় দেশতো তেনেধৰণৰ আইন প্ৰযোজ্য হৈছে গতিকে ভাৰতবৰ্ষত প্ৰযোজ্য হোৱাৰ আপত্তি থাকিব নালাগে বুলি এসময়ত অটল বিহাৰী বাজপেয়ী কৈ থৈ গৈছিলে প্ৰিয় দৰ্শক এই বাতৰিৰ শিৰোনাম দখল কৰিছে কাৰণে এক বিশ্লেষণ আগবঢ়ালোঁ UCC সন্দৰ্ভত আপোনালোকৰ মতামত আগবঢ়াব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত সংযুক্ত হৈ মতামত দিব পাৰিব আপোনালোকৰ মতামত আমাৰ কাৰণে চালিকা শক্তি UCCৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব News18 অসম নৰ্থ ইষ্ট UCCয়ে নহয় অন্য দেশ ৰাজ্য বিদেশৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব News18 অসম নৰ্থ ইষ্ট ধন্যবাদ